নমস্কাৰ মই মাস্তানা আৰু মোৰ চেনেল মাস্তানাছ কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকৰ কাৰণে বিয়াত পিন্ধিব পৰা কিছুমান ষ্টনৰ বা বৰপেটীয়া ষ্টাইলৰ নেকলেছৰ কালেকশ্যন লৈ আহিছোঁ। আশা কৰোঁ আপোনালোকে ভাল পাব। যদি বিয়া আহি আছে তেতিয়াহ'লে কালেকশ্যনসমূহ আপোনালোকে লৈ থ'ব পাৰিব। আহকচোন কালেকশ্যনসমূহ দেখুৱাবৰ কাৰণে ষ্টাৰ্ট কৰিছোঁ। আৰু যদি আপোনালোকে অনলাইন পাৰ্চেছ কৰিব বিচাৰিছে তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ মোক হোৱাটছআপত মেছেজ কৰিব। অনলাইন পে'মেণ্ট হোৱাৰ পিছত DTDC আৰু পোষ্ট অফিচৰ জৰিয়তে পঠোৱা হয়। কেছ অন ডেলিভাৰী নহ'ব। এইবোৰ ধুনীয়া ধুনীয়া প্ৰডাক্ট লৈ আহিছোঁ। বিয়াৰ স্পেচিয়েল কালেকশ্যন আছে গোটেইখিনি। এটা এটাকৈ দেখুৱাই যাম। যিটোৱে ভাল লাগে আপোনালোকে স্ক্ৰীনশ্বট লৈ মোক মেছেজ কৰিব। প্ৰথমতে দেখুৱাইছোঁ খুবেই মৰম লগা এটা জেঠী বটা ডিজাইন। এইটো জেঠী বটাটো থাকিব আৰু এইবোৰ সকলো কপাৰৰ প্ৰিমিয়াম কোৱালিটি থাকিব। ৰিপলিচেবল হয়। দেখিছেনে জেঠী বটা হয়। আপোনালোকে জুৱেলাৰীসমূহ যদি ভালদৰে ইউজ কৰে এইবোৰ প্ৰডাক্ট ইজিলি 5-6 বছৰৰ ওপৰত যাব। তাতকৈ বেছি দিন যাব যদি আপোনালোকে ইউজ ভালকৈ কৰে। ডিজাইনটো থাকিব এইটো। মই পিন্ধি দেখুৱাইছোঁ, লুকছটো আপোনালোকে গম পাব। এয়া চাওক, মই পিন্ধি আছোঁ। ডিজাইনটো খুব বেছি মৰম লাগিছে। ইয়াৰিংযোৰ এনেকৈ টপত থাকিব। ইয়াৰিংযোৰ এইটো টপত থাকিব। যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত মেছেজ কৰিব। বহুত বেছি মৰম লগা এটা ডিজাইন হয়। নেক্সট দেখুৱাইছোঁ চিম্পুলত এটা হেভি লুক দিয়া কালেকশ্যন। এইটো চাওক, বহুত ধুনীয়া এটা ষ্টনৰ ডিজাইন হয়। পিংক আৰু হোৱাইট ষ্টনৰ কাম কৰা আছে। বেক চাইডে চেইন পাই যাব এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে। লুকটো কেনেকুৱা আহিব পিন্ধিলে মই দেখুৱাই দিছোঁ। এইটো আপোনালোকে অলপ লং কৰিও পিন্ধিব পাৰিব বা গলপতা ষ্টাইলতো পিন্ধিব পাৰিব। মই পিন্ধি দেখুৱাইছোঁ, কেনেকুৱা লাগে গম পাব। এতিয়া চাওক, মই লুজ কৰি পিন্ধিছোঁ যাতে অকণমান দীঘলীয়া লাগে। কিন্তু এইডালে আপোনালোকে যিহেতু বেক চাইডে চেইন আছে এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে, তেতিয়াহ'লে এনেকুৱা গলপতা ষ্টাইলত টাইট কৰিও পিন্ধিব পাৰিব। যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব। একদম ধুনীয়া প্ৰডাক্ট। এয়া হৈছে ইয়াৰিংযোৰ। যদি আপোনালোকৰ একেবাৰে ল'ব মন আছে সোনকালে বুক কৰি ল'ব, কাৰণ এইবোৰ প্ৰডাক্ট ৰেডি হৈ আহোঁতেও সময় লাগে আৰু মৰম লগা কালেকশ্যনবোৰ সকলোৱে ল'ব বিচাৰিছে। স্ক্ৰীনশ্বট লৈ হোৱাটছএপত মেছেজ কৰিব। বহুত মৰম লগা ডিজাইন হয়। খুৱাইছোঁ এডাল খুব মৰম লগা হাৰ হয় আৰু এইডাল পিন্ধিলে বেলেগ আপোনাক একোৱে প্ৰয়োজন নাথাকে। যদি কইনা হয় তেতিয়াহ'লে চিতাহাৰ এডাল পিন্ধিব পাৰে। ডিজাইনটো চাওক, ৰেড আৰু হোৱাইট ষ্টনৰ কাম কৰা থাকিব। মই ডিজাইনটো পিন্ধি দেখুৱালে আপোনালোকে কমপ্লিট লুকটো দেখা পাব। পিন্ধি দেখুৱাইছোঁ। বেক চাইডে যথেষ্টখিনি চেইন আছে। আপোনালোকে শকতখিনি সকলোৱে এডজাষ্ট কৰি পিন্ধিব পাৰিব। এয়া চাওক, মই পিন্ধি দেখুৱাইছোঁ। জাষ্ট ৱাও লাগিছে। আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাবচোন। ইয়াৰিংছ থাকিব এইযোৰ। এনেকৈ ৰেড ষ্টন আৰু হোৱাইট ষ্টনৰে কাম কৰা থাকিব। কমপ্লিট ছেটটো আহিব এইটো। যদি ভাল লাগিছে পটাপট স্ক্ৰীনশ্বট লৈ হোৱাটছএপত মেছেজ কৰিব। জাষ্ট ৱাও কালেকশ্যন। ইয়াৰে কালাৰ অপশ্যন আছে। কালাৰ অপশ্যনটো দেখুৱাইছোঁ। যদি ৰেড আৰু হোৱাইটত ভাল লাগে এইটো আপোনালোকে স্ক্ৰীনশ্বট লৈ মোক হোৱাটছএপত মেছেজ কৰিব। ডিজাইনতে বেবী পিংকটো দেখুৱাইছোঁ। এইটো আহিব। ডিজাইনটো ছেইম হ'ব মই পিন্ধি থকাৰ দৰে। পিন্ধাৰ পিছতহে ইয়াৰ লুকটো ধুনীয়াকৈ আহি যায়। বেবী পিংক আৰু হোৱাইট ষ্টনত আছে। ফটো এটা ওচৰতে লগাই দিম, তেতিয়া আপোনালোকে ভালদৰে ইয়াৰে কালাৰটো ধৰিব পাৰিব। মই যিমান পাৰোঁ আনিব চাইছোঁ মোবাইলত। এইটো দেখিছেনে, বেবী পিংক আৰু হোৱাইট ষ্টনত থাকিব। ভাল লাগিলে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত মেছেজ কৰিব বা ওচৰতে মই ফটো এটা লগাই দিম। এইবাৰ বিয়াত যদি আপোনাৰ মাহঁতক এটা ইউনিক প্ৰডাক্ট পিন্ধাম বুলি ভাবিছে তেতিয়াহ'লে এই প্ৰডাক্টটো লৈ ল'ব পাৰিব। সকলো এযোৰে পিন্ধিব পাৰিব, কিন্তু স্পেচিয়েলি যেতিয়া মা আইতাহঁতৰ কাৰণে কি পিন্ধাম বুলি চিন্তা কৰি থকা যায়, তেনেকুৱা ক্ষেত্ৰত এই প্ৰডাক্টবোৰ এটা পাৰফেক্ট চইচ হৈ পৰে। মই কমপ্লিট ছেটটো দেখুৱাইছোঁ, পিন্ধি দেখুৱাই আছোঁ কেনেকুৱা লাগিব। ছেটটো হৈছে এয়া। মই পিন্ধি দেখুৱাইছোঁ। খুবেই ধুনীয়া এনেকৈ শিলিখাৰে গুঠনিটো কৰা গৈছে। মই অকণমান টাইটকৈ পিন্ধিছোঁ। বেক চাইডে চেইন আছে, এডজাষ্ট কৰি পিন্ধিব পাৰিব যদি আপোনালোকে আৰু অকণমান লংকৈ পিন্ধিব বিচাৰিছে। এয়া চাওক, মই ওচৰৰ পৰা দেখুৱাইছোঁ। এটা গোটা শিলিখা থাকিব। গোটেইখিনি গোটা শিলিখাই হয়। ইয়াত দেখিছেনে, বেক চাইডে যথেষ্টখিনি চেইন আছে, এডজাষ্ট কৰি পিন্ধিব পাৰিব। আৰু লুকটো আহিব এইটো। ইমান বেছি ধুনীয়া এটা কালেকশ্যন। ইয়াৰিংযোৰো তেনেকৈ শ্লাইটলি হেংগিং দিয়া গৈছে। তিনিখিলা পাতৰ তলত শিলিখাটো দিয়া গৈছে। বহুত বেছি ধুনীয়া এটা কালেকশ্যন হয়, কাৰণ গোটেইখিনি শিলিখাৰে বনোৱা হয়। অসমীয়া গহনাৰ এটা খুব ধুনীয়া গহনা। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ আপোনালোকে হোৱাটছএপত মেছেজ কৰিব। আৰু এইবোৰ প্ৰিমিয়াম কোৱালিটি থাকিব, ৰিপলিচেবল হয়। নেক্সট কালেকশ্যনটো দেখুৱাম। চিম্পল হয়, তাৰ মাজতে আপোনালোকক জনাইছোঁ যিহেতু মই ভিডিঅ'ত প্ৰাইচবোৰ কৈ দিওঁ। কেতিয়াবা প্ৰাইচবোৰ নক'লে এইটোৱেই হৈ যায়, কাৰণ মই এটা ৰিজনেবল প্ৰাইচত প্ৰডাক্টসমূহ দি থাকোঁ, যাতে মোৰ কাৰণে অন্য চেলাৰৰ প্ৰব্লেম নহয়। সেইটো কাৰণে কিছু ক্ষেত্ৰত দামবোৰ কোৱা নহয়। গতিকে আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছএপত মেছেজ কৰিব। দাম সকলোৰে বাবে ছেইম হ'ব। মইতো চাওঁ, খুব মৰম লগা ছেট হয়।
এয়া ইয়ং ছোৱালীখিনিও পিন্ধিব পাৰে, সকলোৱে পিন্ধিব পাৰিব। বেক চাইডে চেইন আছে এডজাষ্ট কৰি পিন্ধিবৰ কাৰণে। এইকেইটা হৈছে ষ্টাৰকেইটা, মই ওচৰৰ পৰা দেখুৱাইছোঁ। ৰুবি ষ্টনৰ কাম কৰা আছে ষ্টাৰকেইটা, আৰু পিন্ধাৰ পিছত ইয়াৰ লুকটো আহি যায়। দেখিছেনে ট্ৰাইংগল শ্বেপত আছে, দুটা দুফালে থাকিব, তলত এটা আৰু দীঘলীয়াকৈ আৰু এটা দিয়া গৈছে। মই পিন্ধি দেখুৱাইছোঁ এইটো কেনেকুৱা লাগিব পিন্ধাৰ পিছত। মই পিন্ধিলোঁ, খুব মৰম লাগিছে। চিম্পল হয় কিন্তু ষ্টেণ্ডাৰ্ড লুক দিব এইবোৰ। ইয়াৰিংছ থাকিব টপত, যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব। মই যিহেতু জনাইছোঁ বেক চাইডে চেইন আছে, এডজাষ্ট কৰি পিন্ধিব পাৰিব। তো আপোনালোকে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব যদি ভাল লাগিছে। ইয়াৰ কালাৰ অপশ্যন বৰ্তমান নাই, বৰ্তমান ৰুবি ষ্টনতে আহিছে। নেক্সট দেখুৱাব ওলাইছোঁ প্ৰায়খিনি ব্ৰাইডৰ খুব বেছি ডিমাণ্ড থকা এটা প্ৰডাক্ট হৈছে এই ডিজাইনটো, আৰু এইখিনি বৰপেটীয়া ষ্টাইলত আছে। একদম কোৱালিটি যথেষ্ট ভাল হয়। যিসকলে পুৰণি ডিজাইনৰ কালেকশ্যনবোৰ পিন্ধিছে, আগতে লৈছে, গম পায় বিৰাট ধুনীয়া, একদম ৰিয়েল গ'ল্ডৰ নিচিনা লুক অহা, বহুত ধুনীয়া কাটিং ষ্টাইলত আছে, আৰু পূৰা চাইন দিয়া এটা বহুত ধুনীয়া প্ৰডাক্ট। এইটো হেভি প্ৰডাক্ট হয়। মই কমপ্লিট সেইটো পিন্ধি দেখুৱাইছোঁ। আৰু এইখিনিত যিহেতু আপোনালোকক জনাইছোঁ ব্ৰাইডেল যিখিনি কালেকশ্যন আপোনালোকে বহুতখিনি ডিছকাউণ্ট প্ৰাইজত বৰ্তমান পাই আছে, গতিকে অফাৰ প্ৰাইচবোৰ ল'বলৈ হ'লে এতিয়াই লৈ থ'ব পাৰে। এচাক মই পিন্ধি দেখুৱাইছোঁ। ব্ৰাইডে যিহেতু অকণমান টাইটকৈ পিন্ধে, সেইবাবে মই তেনেকৈ পিন্ধি দেখুৱাইছোঁ। আপোনালোকে যদি লুজকৈ পিন্ধিব বিচাৰে লুজ কৰি পিন্ধিব পাৰিব। চাওকচোন খুব বেছি ধুনীয়া এটা ডিজাইন হয়, প্ৰিমিয়াম কোৱালিটিত আছে, ৰিপলিচেবল হয়, ইমান বেছি ধুনীয়া এটা প্ৰডাক্ট, একেবাৰে মিছ নকৰিব। মই ইয়াৰিংছৰ সৈতে দেখুৱাইছোঁ। ইয়াৰিংযোৰ আহিব এইযোৰ। গোটেই ছেটটো আপোনালোকৰ যদি ভাল লাগিছে ফটাফট স্ক্ৰীনশ্বট লৈ ল'ব, কাৰণ মোৰেই পাৰ্চনেলি ইমান ভাল লাগিছে কালেকশ্যনবোৰ। আপোনালোকে নিশ্চয় ভাল পাব, কাৰণ যদি সদায় গহনাৰ লগত থাকিও মই ভাল লগা বুলি কৈছোঁ, তেতিয়াহ'লে গম পাওঁ কিমানখিনি ধুনীয়া লাগিব এই কালেকশ্যনসমূহ। মই পিন্ধোতে আপোনালোকৰ যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ ল'ব। এতিয়া আহিছোঁ এটা চিম্পল ডিজাইন লৈ। ডিজাইনটো থাকিব এইটো, খুব ধুনীয়া এটা ডিজাইন। এনেকৈ তিনিটা পাটৰ ডিজাইন থাকিব, ইয়াৰিংছ থাকিব এযোৰ, বাকীখিনি চেইনত থাকিব। যিসকলে চিম্পল ভাল পায় এইটো প্ৰডাক্ট পিন্ধিব পাৰে। মই পিন্ধি দেখুৱাইছোঁ ইয়াৰ লুকছটো কেনেকুৱা আহিব। চাওক, মই পিন্ধি দেখুৱাইছোঁ, খুবেই বেছি মৰম লগা। যিসকলে চিম্পল ভাল পায় তেওঁলোকে বহুত বেছি ভাল পাব। ইয়াৰিংছ আহিব এইযোৰ, আৰু চিম্পল হয়, সকলো টাইমত পিন্ধিব পৰা কালেকশ্যন। প্ৰাইজো একদম ৰিজনেবল প্ৰাইজতে পাব। স্ক্ৰীনশ্বট লৈ আপোনালোকে হোৱাটছএপত মেছেজ কৰিব। বহুত বেছি ধুনীয়া, পিন্ধিলে বহুত ধুনীয়া লাগিব। চিম্পলত এটা ষ্টনৰ কালেকশ্যন দেখুৱাইছোঁ, ছেইম ডিজাইনত। এইটো যিহেতু মই দেখুৱালোঁ এটা ব্ৰাইডৰ কাৰণে হেভি ডিজাইনত, ব্ৰাইড বা অন্য পাৰ্টি ৱেৰ কালেকশ্যন। অকণমান চিম্পলত যিসকলে বিচাৰে তেতিয়াহ'লে এই ডিজাইনটো ল'ব পাৰিব। খুবেই ধুনীয়া, এনেকৈ চিম্পল ডিজাইনত যদি পিন্ধিব ইচ্ছা কৰে বহুতেই বেছি ভাল লাগিব। মই গোটেইখিনি পিন্ধি দেখুৱাইছোঁ। ইয়াৰ উপৰিও অসমীয়া গহনা ডিজাইনৰ যিখিনি গল্পতা পিন্ধিব বিচাৰিছে, মই তেনেকুৱা কালেকশ্যনো লৈ আহিম অতি সোনকালে। এটা ভিডিঅ' যিহেতু বহুতখিনি লং হৈ যায়, যথেষ্টখিনি নতুন নতুন কালেকশ্যন আহিছে, আপোনালোকে ভিডিঅ'বোৰ চাই যাব, নতুন নতুন আপডেটবোৰ পাই থাকিব। চাওক, মই পিন্ধি দেখুৱাইছোঁ। অ' মাই গড, ইমান বেছি ধুনীয়া লাগিছে। আপোনালোকৰো ভাল লাগিলে পটাপট স্ক্ৰীনশ্বট লৈ ল'ব। আৰু চিম্পল হয়, বহুত মৰম লগা হয়। চিম্পলত বহুত ধুনীয়া এটা কালেকশ্যন। স্ক্ৰীনশ্বট লৈ হোৱাটছএপত পটাপট বুক কৰি ল'ব। শেষত দেখুৱাব ওলাইছোঁ, মই কমেণ্টত পোৱা এটা কমেণ্ট হৈছে যে ব্ৰাইডে পিন্ধিব পৰা ডাঙৰ চাইজৰ লুকাপৰা দেখুৱাবচোন বা, আৰু সেইকাৰণে মই লৈ আহিছোঁ। এইটো এটা ডাঙৰ চাইজৰ লুকাপৰা, মাল্টি কালাৰত আছে। ইয়াৰিংছ থাকিব এইযোৰ। বিগ চাইজৰ এটা লুকাপৰা দেখিছেনে, এয়া এনেকৈ মাল্টি কালাৰত থাকিব। চেইনটো মই দেখুৱাইছোঁ, এইটো ব্ৰাইডে পিন্ধিব পৰা এটা বিগ চাইজৰ দেখুৱাইছোঁ। যদি সৰু চাইজত লাগে সেয়াও মই নেক্সট ভিডিঅ'ত দেখুৱাই দিম। এইটো ব্ৰাইডৰ কাৰণে স্পেচিয়েল বনোৱা গৈছে। যদি ভাল লাগে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব। এটা দেখিছিলে মোৰ হাতৰ তলুৱা গোটেইখিনি কভাৰ কৰিছে, কিমানখিনি ডাঙৰ আপোনালোকে অনুমান কৰিব পাৰিব। বহুত ডাঙৰ এটা লুকাপৰা, ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব।